অডিও গীত গামোচাৰ শুভমুক্তি মাৰ্ঘেৰিটাত মাৰ্ঘেৰিটাৰ মংলাং খামতি বৌদ্ধ বিহাৰত আজি গামোচা শীৰ্ষক অডিঅ গীতৰ শুভমুক্তি। পথাৰ শিল্পী লোহিত গগৈৰ কথা আৰু সুৰ ৰিপু বৰগোহাঁইৰ BBG প্ৰডাকশ্যনৰ প্ৰযোজনাত চহা মাটিৰ গোন্ধ থকা সুমধুৰ গীতটি শুভমুক্তি দিয়া হয়। গীতটিয়ে শ্ৰোতাৰ মাজত বিপুল সমাদৰ লাভ কৰিব বুলি আশা ব্যক্ত কৰিছে উদ্যোক্তাই। উল্লেখ্য যে ইতিপূৰ্বে BBC প্ৰডাকশ্যনে অসমৰ শ্ৰোতাৰ মাজলৈ কেইবাটাও জনপ্ৰিয় গীত তথা ভিডিঅ' মুকলি কৰি বিপুল সমাদৰ লাভ কৰিছে। অনাগত দিনত মুখ্যমন্ত্ৰীৰ জোঁৱাই নামেৰে বিগ বাজেটৰ এখন বোলছবি নিৰ্মাণৰ বাবে প্ৰস্তুতি লৈছে বুলি জানিব পৰা গৈছে। ববই যদি খুজিছা সাজি দিব পাৰো মই তাতৰে ভাল দিন আমাৰ কাৰণে মাৰ্ঘেৰিটাৰে BBG এটা প্ৰডাকশ্যন বাৰ্বি বৰগোহাঁই প্ৰডাকশ্যন। সেই প্ৰডাকশ্যনৰ বেনাৰত মই নিজে লিখা আৰু সুৰ কৰা এটি গীত গীতটিৰ নামাকৰণ কৰিছোঁ আমি গামোচা নামেৰে। আৰু তেনেই থলুৱা শব্দ বিচাৰি আনি তাক সুৰেৰে সজাই সুৰেৰে সংযোজন কৰি তাৰ সংগীত কৰিছে তিনিচুকীয়াৰ জোনজোনাকে। যথেষ্ট উন্নত মানদণ্ডৰ সংগীত হৈছে। আশা ৰাখিলোঁ অসমৰ ৰাইজে গীতটি আদৰি ল'ব, এইটো কাৰণেই আদৰি ল'ব বুলি মোৰ বিশ্বাস। গীতৰ কথাখিনি তেনেই সাৰুৱা, তেনেই নিভাজ, তেনেই কেঁচামাটিৰ গোন্ধৰে ইয়াক আমি সজাবলৈ চেষ্টা কৰিছোঁ। আৰু শেষত পুনৰবাৰ ৰাইজলৈ অনুৰোধ থাকিল, গীতটি ৰাইজে আঁকোৱালি ল'লে আমাৰ যিটো প্ৰচেষ্টা সেই প্ৰচেষ্টা সাৰ্থক হ'ব। ধন্যবাদ। আশী সূতাৰ গামোচা ববই যদি খুজিছা সাজি দিব পাৰো মই তাঁতৰে শাল চতিয়না কাঠৰে তুলুঠা। ৰিপু বৰগোহাঁইৰ প্ৰযোজনাত BB প্ৰডাকশ্যনৰ বেনাৰত এখন চিনেমা আমি কৰিব খুজিছোঁ। চিনেমাখন ইতিমধ্যে কাম অকণমান হ'লেও আগবাঢ়িছে। আমি মুখ্যমন্ত্ৰী জোঁৱাই নামাকৰণে এখন আমি চিনেমা কৰিবলৈ হাতত লৈছোঁ আৰু ইতিমধ্যে এখেতে বহু অভিনেতা অভিনেত্ৰীৰ লগত যোগাযোগ কৰিছে। যদি দিনকাল ভালে থাকে, স্বাস্থ্য পাতি ভালে থাকে, চিনেমাখন ৰাইজৰ আগলৈ আমি আগবঢ়াই দিবলৈ সক্ষম হ'ম বুলি আশা কৰিলোঁ। মাৰ্ঘেৰিটাৰ পৰা অৰুণ ভূঞাৰ ৰিপৰ্ট, অসম টুডে'।